Ancient Assam history আজি topic to Danava dynasty. আজি first part to Danava dynasty. Danava dynasty first king asile Mahiranga Danava. First king of Pragjyotisha বা কামৰূপ বুলি ক'লেও Mahiranga Danava যোনে establish কৰিছিলে Danava dynasty. ঠিক আছে Capital asile Mahiranga Parbat. এই পৰ্বতটো গুৱাহাটী পৰা শিলং যোৱা ৰাস্তাত পৰে Mahiranga Danava এজন non-Aryan asile. Mahiranga Danava was non-Aryan. Mahiranga Danava Kirata chief বুলিও কৈছিলে. He was also Kirata chief called. This of non-Aryan মানে কি চাওঁ আহক. What is non-Aryan? যেতিয়া Indus Valley civilization decline হৈ আছিলে তেতিয়া বহুত মানুহ নৰ্থ ইষ্ট লোকে আহিছিলে অসমতো আহিছিলে যোনবোৰ মানুহ আহিছিলে হেবোৰ নিজকে আৰিয়ান বুলি কৈছিলে যোনবোৰ মানুহ বাহিৰৰ পৰা আহিছিলে তাহতে নিজকে আৰিয়ান বুলি কৈছিলে আৰু Mahiranga Danava তো আগৰ পৰা ইয়াতে আছিল এটো বাহিৰৰ পৰা আহা নাই যোনবোৰ আহিছিলে তাহতে নিজকে আৰিয়ান বুলি কৈছিলে তে Mahiranga Danava কি হৈ গল নন আৰিয়ান এখানে Mahiranga Danava নন আৰিয়ান বুলি কয় নেক্সট সাউন্ড Kirata chief মানে কি Mahiranga Danava Kirata chief বুলিও কৈছিল what is Kirata chief Kirata to এটা সংস্কৃত টার্ম যাৰ টেৰিটৰি মাউন্টেনত আছে তাক Kirata বুলি কয় Mahiranga Danava তো ক্যাপিটালে আছিল Mahiranga Parbat Kirata chief বুলি Mahiranga Danava পিছত যোনকেইটা ৰজা আছিল চাৰিজন ৰজা আছিল এইকেইজন ৰজা কোন আছিল Mahiranga Danava was succeeded by প্ৰথম ৰজাটো Ghatakasura second to Sambasura third to Ratnasura আৰু last fourth to Ghatakasura Ghatakasura নৰকাই মাৰিছিলে নেক্সট ভিডিওটো আমি চাম নৰকাৰ বিষয়ে নেক্সট ভিডিও আমি আসুৰা ডাইনেষ্টিৰ বিষয়ে কম যোনটোক ভৌমা ডাইনেষ্টি বুলিও কয় তাতে নৰকা বিষয় আমি চাম এই ভিডিওটো যদি ভাল লাগিছে তে ভিডিওটো লাইক কৰি দিব আৰু ভিডিওটো শেয়াৰ কৰি দিব দাদা ভাইটি বাইদেউ ভণ্টি সবৰে লগত এই ভিডিওটো শেয়াৰ কৰি দিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই এতিয়া চেনেলটো সাবস্ক্ৰাইব কৰি দিব আজি ভিডিওটো এইখিনিয়ে লগে থ্যাংক ইউ